নাজিৰা ভাৰত পেট্ৰলিয়ামৰ তেল ডিপুৰ সন্মুখ ভাগৰ দৃশ্য এই গাঁতকেইটা আপোনালোকে মন কৰিছেনে এই গাঁতকেইটা আটাইতকৈ ডাঙৰ বিপদৰ এটা তেওঁলোকে বিপদ দেখাই আছে গাঁতকেইটাত আৰু এই গাঁতকেইটাত যদি স্পীডত আহে আপোনাৰ কিন্তু বিপদ নিশ্চিত যিকেইটা ডাঙৰ গাঁত আপোনালোকে ইয়াত ভিডিঅ' যোগেদি আপোনালোকে নিশ্চয় গম পাইছে আৰু এই প্ৰকাণ্ড গাঁত হোৱালৈ কিয় ইচ্ছা কৰি আছে বা কিয় ৰৈ আছে পি ডব্লিউ ডি বিভাগে সেইটো আমি বুজা নাই য'ত য'ত গাঁত হৈছে আৰু বাৰিষা সময়ত গাঁত হোৱাটো স্বাভাৱিক যেতিয়াই ৰাস্তাটো বেয়া হৈছে আৰু বৰষুণ দিয়াৰ লগে লগে ইয়াত যিমান শিল পেলাই লগে লগে উঠি যায় সেয়েহে ইয়াত অলপ হ'লেও যাতে অলপ দীৰ্ঘম্যাদি সমস্যা সমাধান হয় তাৰ বাবে ইয়াত বিশেষ ব্যৱস্থা কিয় গ্ৰহণ কৰা নাই সেইটো চাওক আপুনি এতিয়া সদায় অহা যোৱা কৰিবৰ কাৰণে কিমান অসুবিধাৰ সৃষ্টি হৈছে তাৰ পাছতো আজি পৰ্যন্ত এতিয়ালৈকে কিন্তু কোনো বিশেষ ব্যৱস্থা গ্ৰহণ কৰা দেখা নাই আৰু ইয়াত গাঁতসমূহ যি সৃষ্টি হৈছে গাঁতৰ যি প্ৰকৃত ৰহস্য আপোনালোকে নিশ্চয় গম পাইছে পানী জাম হৈছে সমান্তৰালভাৱে পথটোৰ নিৰ্মাণৰ ক্ষেত্ৰতো যথেষ্ট গাফিলতি আছে আৰু ইয়াত যাতে কোনো ভয়ংকৰ বিপদ নহয় আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি পি ডব্লিউ বিভাগে অতি সোনকালে এটা বিশেষ ব্যৱস্থা গ্ৰহণ কৰাটো অতি প্ৰয়োজনীয় নহ'লে এই তেল ডিপুৰ সন্মুখ ভাগত ভাৰত পেট্ৰলিয়ামৰ সন্মুখ ভাগত ডাঙৰ বিপদ হোৱাৰ আশংকা আছে বুলি ক'লেও ভুল কোৱা নহয়